guys, if an assassin even yes, hair style for yes, I don't make up for it. Yes, I look so yes, make up for this make up. मजा आया guys. A few moments later. Hey guys, Musuli banda hokol finally aru sabhin ki duniya ke bani disa. আৰু মোৰতো বহুতেই ভাল লাগিছে আপোনালোকে কেনে কৰিছে ক'বচোন বহুতেই ভাল লাগিছে কিন্তু মোৰ বেছিকৈ ভাল লাগিছে চুলি বেণীৰ কথাটো সবতকৈ ধুনীয়া বান্ধিছোঁ আৰু চুলিটো বান্ধি দিছে মোৰ ভণ্টিয়ে এয়া তাই বান্ধি দিছে আৰু বহুত ধুনীয়া ধুনীয়া ডিজাইন বান্ধিবলৈ জানে আৰু বান্ধিব বুলি আপোনালোকক দেখাই থাকিম আপোনালোকে ভাবি চাব ডিজাইনকেইটা কেনেকুৱা পায় কমেণ্টত জনাব চাই থাকক এয়া বান্ধি আছে এইফালে तो गाइज भिडिओ के जानवी भल पासी लाइक कमेन्ट शेयर एंड सब्सक्राइब कर नपहर तो आज ले नेक्स्ट भिडियो आको पाई।